ছাত্রছাত্রীসকল, আজি আমি ভিডিওটোত আলোচনা কৰিম হোৱাই ইনডিফাৰেন্স কাৰ্ভ অলৱেজ কনভেক্স টু দ্য অৰিজিন, বা নিৰপেক্ষ ৰেখা কিয় উত্তল হয়, অৱতল কিয় নহয়, বা এই সম্পৰ্কে আমি কিছু কথা ইয়াত আলোচনা কৰিম। মই ইয়াত ডায়াগ্ৰাম আঁকি দিছোঁ। ইয়াতে এইটো আই চি ওৱান আছে নিৰপেক্ষ ৰেখা, আমি দেখিছোঁ এইডাল এডাল উত্তল আকৃতিৰ নিৰপেক্ষ ৰেখা। অৱতল হ'লে কেনেকুৱা হ'ব, ওলোটা হ'ব এনেকুৱা। এতিয়া নিৰপেক্ষ ৰেখাডাল এনেকুৱা নহয় বাৰু, কিয় এনেকুৱা হ'ল, অৰ্থাৎ উত্তল আকৃতিৰ কি হ'ল, অৱতল কিয় নহ'ল, বা ষ্ট্ৰেইট লাইন কিয় নহ'ল, কিছুমান বিশেষ পৰিস্থিতিত ষ্ট্ৰেইট লাইন হ'ব পাৰে, এই সম্পৰ্কে মই এই ভিডিঅ'টোত আলোচনা নকৰোঁ আৰু প্ৰয়োজন নাই এইচ এছ লেভেলত, যিহেতু আমাৰ কনভেক্সিটিটো জানিলে বেছিক কনচেপ্টটোহে দৰকাৰ। গতিকে নিৰপেক্ষ ৰেখাডাল কিয় এনেকুৱা হ'ল বাৰু, এনেকুৱা কিয় কনকেভ হ'ব নোৱাৰিলে, ঠিক আছে। তাৰ বাবে আমি দুটা সামগ্ৰী দেখুৱাইছোঁ, সামগ্ৰী ৱাই আৰু সামগ্ৰী এক্স। লগতে যিসকলে আগৰ ভিডিঅ'বিলাক চোৱা নাই চাই ল'ব। আৰু ইয়াত আমাৰ শিকাৰ্য কি আছিলে, তেওঁ ইনকাম বাঢ়িব নোৱাৰে আৰু তেওঁ সামগ্ৰীবিলাক দুটা সামগ্ৰীৰ দাম একে থাকিব, চেঞ্জ নহয়। এতিয়া আমি ইয়াত কি দেখিছোঁ বাৰু, এই নিৰপেক্ষ ৰেখাত মই কিছুমান বস্তু দেখুৱাইছোঁ, ডেল্টা এক্স ৱাই, ডেল্টা এক্স, এইবিলাক কি হয়, প্ৰতিটো এইটো ডেল্টা এক্স হ'ব আমাৰ, অৰ্থাৎ এনেকুৱাকৈ পথালিকৈ মানে হৰাইজেণ্টেলি যিবিলাক আছে এইবিলাকে ডেল্টা এক্স, ইফালৰবিলাক থিয়কৈ থকাবিলাক ডেল্টা ৱাই, এইটো ডেল্টা ৱাই হ'ব, এইটো ডেল্টা ৱাই, এই ডেল্টা এক্স ডেল্টা ৱাই এইবিলাক কি হয় বাৰু, চেঞ্জ কোৱান্টিটি চেঞ্জ, অৰ্থাৎ সামগ্ৰী এক্সটো হৈছে সামগ্ৰী, পৰিমাণবিলাকক কিহেৰে দেখুৱাম বা পৰিমাণবিলাক চেঞ্জ হ'লে কেনেকৈ দেখুৱাম, ডেল্টা এক্সেৰে সামগ্ৰী এক্সৰ পৰিৱৰ্তন দেখুৱাম, ডেল্টা ৱাইৰে সামগ্ৰী ৱাই পৰিৱৰ্তন দেখুৱাম। এতিয়া আমি ইয়াত কিছুমান বস্তু লক্ষ্য কৰিলে দেখিম যে ইয়াত কিছুমান পইণ্ট দি ল'ব পাৰোঁ, যে এল এম এন এইবিলাক। তাৰ আগতে তাৰ আগৰ যিটো ইনডিফাৰেঞ্চ কাৰ্ভ কিয় তললৈ নামি আহে এই সম্পৰ্কে আমি যেতিয়া আলোচনা কৰিছিলোঁ, মই এটা এক্সাম্পল দিছিলোঁ, সেনেকুৱা এটা এক্সাম্পল মই দিব বিচাৰিছোঁ। এ নামৰ মানুহ এজনৰ ওচৰত কি আছে, আপেল আছে, ধৰা দহটা আপেল আছে, পাঁচটা কমলা আছে, অৰেঞ্জ পাঁচটা আছে। এতিয়া কি কৰা হ'ল, তেওঁ অৰেঞ্জ বেছি বিচাৰিছে, এটা অৰেঞ্জ বেছি বিচাৰিছে আৰু ছয়টা অৰেঞ্জ বিচাৰিছে, কাৰণ কমলা বহুত, চৰি, আপেল বহুত আছে, তেওঁক অৰেঞ্জ লাগে আৰু এটা। তেওঁ কি কৰিব, তাৰ বাবে যিহেতু তেওঁৰ বাজেট, অতিৰিক্ত বাজেট নাথাকে, আপেলৰ পৰা কিছু কমাব, দুটা আপেল বাদ দি ধৰা এটা কমলা পালে তেওঁ, আপেল কমলাৰ দাম আমি বেছি বুলি ধৰি লৈছোঁ, দুটা আপেল বাদ দি এটা কমলা ল'লে, এগেইন আৰু এটা ধৰক তেওঁ কমলা ল'ব বিচাৰিলে, ছটা কমলা হ'ল, সাতটা কমলা ল'ব বিচাৰিলে, প্ৰথমবাৰ তেওঁ এটা কমলাৰ বেছি, অতিৰিক্ত কমলাৰ বাবে দুটা আপেল বাদ দিছিলে, কিন্তু দ্বিতীয়বাৰো তেওঁ সাতটা আপেল কৰিব যাওঁতেও, অৰ্থাৎ আৰু এটা কমলা কৰিব যাওঁতেও, চৰি আপেল নহয় বাৰু, কমলা, আৰু এটা কমলা বেছিকৈ ল'ব যাওঁতে তেওঁ সঁচাকৈ বাৰু আপেল দুটা বাদ দিব ৰেডি হ'বনে, আমাৰ যিটো জেনেৰেল লজিক কেতিয়াও নহয়, কাৰণ আমি প্ৰান্তিক উপযোগিতা সম্পৰ্কে যেতিয়া পঢ়িছে সকলোৱে জানে নিশ্চয়, এটা সামগ্ৰীৰ পৰিমাণ যিমানে বাঢ়ি গৈ থাকিব তাৰ প্ৰান্তিক উপযোগিতা কমি গৈ থাকিব, কমলাৰ পৰিমাণ তেওঁ তাত যিমানে বাঢ়ি আহিব এতিয়া অতিৰিক্ত গোটটোৰ পৰা পোৱা উপযোগিতা কমি আহিব, ফলত তেওঁ অতিৰিক্ত এটা কমলাৰ বাবে আপেল প্ৰথমতে যিমান বাদ দিছিলে এইবাৰ হয়তো বাদ নিদিব, আৰু এই লজিকটো খাটিব ইয়াত। প্ৰথমবাৰ চাওক, এটা এডিশ্যনেল এক্সৰ বাবে, অৰ্থাৎ আমি ৰাইট ছাইডে যিমানে গৈ থাকিম অতিৰিক্ত এক্স সামগ্ৰী লোৱা বুজাব, আৰু ইফালে থিয়কৈ গৈ থাকিলে অতিৰিক্ত ৱাই বুজাব। ইয়াত কি দেখাইছে, ইফালে আহিছোঁ, অৰ্থাৎ অতিৰিক্ত এক্স এটা ল'বৰ বাবে ৱাই সামগ্ৰীটোৰ কিমান বাদ দিলে, ডেল্টা ৱাই পৰিমাণ। এই লেংথটো চাওক সকলোৱে, এই লেংথটো ইয়াত কমি আহিছে লাহে লাহে, প্ৰথম বেছি দীঘল আছিলে, অলপ চুটি হ'ল, অলপ চুটি চুটি, তাৰ মিনিংটো কি হয়, প্ৰথমবাৰ এটা এক্স পাবৰ বাবে তেওঁ বেছি ৱাই বাদ দিব প্ৰস্তুত আছিলে, দ্বিতীয়বাৰ এটা এক্স পাবৰ বাবে তেওঁ ৱাই আগতকৈ কমকৈ বাদ দিব এতিয়া, আৰু এটা এক্স পাবৰ বাবে তেওঁ ৱাই আগতকৈ আৰু কমকৈ বাদ দিব, অৰ্থাৎ এক্সৰ পৰিমাণ তেওঁ তাত যিমানে বাঢ়ি গৈ আছে এক্সৰ পৰা পোৱা প্ৰান্তিক উপযোগিতা কমি গৈ আছে, ফলত তেওঁ এটা এক্সৰ বাবে প্ৰথমে যিমান ৱাই বাদ দিব বিচাৰিব এতিয়া কিন্তু সিমান বাদ নিদিব, তেওঁ কমকৈ বাদ দিলেহে পালেহে এক্স ল'ব। এইটো লজিকক কি কোৱা হৈছিলে, যে এটা বস্তু পাবৰ বাবে আনটোৰ বাদ দিয়াটো আমাৰ কি আছিলে, প্ৰতিকল্পন, প্ৰান্তিক প্ৰতিকল্পন। এতিয়া লাহে লাহে কি দেখিছোঁ, প্ৰতিকল্পনৰ হাৰ কি হৈ আহিছে আমাৰ, এটা এক্স পাবৰ বাবে তেওঁ প্ৰথম যিমান ৱাই বাদ দিব প্ৰস্তুত আছিলে এতিয়া কিন্তু নহয়, অৰ্থাৎ প্ৰান্তিক প্ৰতিকল্পনৰ হাৰ লাহে লাহে কমি আহিছে, তাৰ বাবে আমাৰ ইনডিফাৰেঞ্চ কাৰ্ভ বা নিৰপেক্ষ ৰেখাডাল কনভেক্স হৈছে, উত্তল আকৃতিৰ হৈছে, ঠিক আছে। এতিয়া যে অৱতল হ'লে কেনেকুৱা হ'লহেঁতেন লজিকটো, মই এইটো দেখাই দিছোঁ, অৱতল হ'লে আমাৰ এনেকুৱা ধৰণৰ এটা লজিক আহিব, আমি এইবিলাক জইন কৰিলে পাওঁ। ইয়াত কি দেখিলোঁ, প্ৰথম অৱস্থাত তেওঁ এইখিনি এক্সৰ বাবে ইমানটা, একচুৱেলি এই পৰিমাণটো একে থাকিব, মোৰ ইয়াত অকণমান অকাত ভুল হ'ল, এইটো সদায় একে থাকিব লাগিব,
কারণ এক্সৰ এডিশ্যনেল এটা ইউনিট, এক্সৰ এডিশ্যনেল ইউনিটৰ বাবে তেওঁ কি কৰিছে, প্ৰথমবাৰ যিমান হয় বাদ দিছিলে, ইয়াত বেছি বাদ দিছে, যিটো নেকি আমাৰ ৰিয়েলিষ্টিক নহয়, আনৰিয়েলিষ্টিক হয়। কাৰণ এটা বস্তুৰ পৰিমাণ যিমান বাঢ়িব প্ৰান্তিক উপযোগিতা কমি আহিব, সেই বস্তুটো কমকৈ ল'ব, সেই বস্তুটো ল'ব বিচাৰোঁতে তেওঁ আনটো দ্ৰব্য কমকৈ বাদ দিব, সদায় বেছি বাদ নিদিয়ে। সেইবাবে এইটো ইনডিফাৰেঞ্চ কাৰ্ভ কনভেক্স কনকেভ নহয়, কিন্তু কি হ'ল আমাৰ কনভেক্স। গতিকে এতিয়া উত্তৰ কি ক'ম আমি, হোৱাই ইনডিফাৰেঞ্চ কাৰ্ভ অলৱেজ কনভেক্স টু দ্য অৰিজিন, বা নিৰপেক্ষ ৰেখা সদায় কিয় উত্তল হয়, উত্তৰ হ'ব ক্ৰম আহমান প্ৰান্তিক প্ৰতিকল্পনৰ হাৰৰ বাবে। গতিকে এতিয়াও যদি কাৰোবাৰ কিবা অসুবিধা আছে কমেণ্ট বক্সত জনাব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিব, নেক্সট ভিডিঅ' আপলোড হোৱাৰ লগে লগে যাতে ন'টিফিকেশ্যন লাভ কৰিব পাৰে। আজি ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ, আৰু যিসকলে কুৱেশ্যন এনচাৰখিনি এছামিছ মিডিয়ামত লাভ বিচাৰে তেওঁলোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিলে হ'ল, মই লিংক দি দিম, তাৰপৰা চাই লিখিব পাৰিব।